হেল্ল' ষ্টুডেণ্টছ, নৱম শ্ৰেণীৰ বল আৰু গতি বিষয়ৰ সূত্ৰসমূহ যিটো পাঠ আছে সেই পাঠটোৰ আমি কেইটামান কুৱেশ্যন ডিছকাছ কৰিবলৈ ওলাইছোঁ। যিকেইটা এক্সপ্লেনেশ্যন বেছড কুৱেশ্যন, মানে সেইকেইটা আমি কি কৰিব লাগিব, এক্সপ্লেইন কৰিব লাগিব কুৱেশ্যনকেইটা। এতিয়া প্ৰথম যিটো প্ৰশ্ন আছে অনুশীলনীৰ একদম প্ৰথম প্ৰশ্নটো, সেইটো হৈছে বস্তু এটাই বাহ্যিক বল অনুভৱ কৰা নাই। এটা বস্তু আছে যিটোৱে বাহ্যিক বল অনুভৱ কৰা নাই, বস্তুটোৱে কিবা বেগেৰে গতি কৰি থকাটো সম্ভৱ নাই। যদি বাহ্যিক বল নাথাকে, অনুভৱ কৰা নাই, তেতিয়াহ'লে বস্তুটোৱে কিবা বেগেৰে গতি কৰি থকাটো সম্ভৱ নাই। যদি সম্ভৱ তেন্তে বেগৰ মান আৰু দিশৰ ওপৰত আৰোপ কৰিবলগীয়া চৰ্তসমূহ উল্লেখ কৰা, আৰু যদি নহয় কাৰণ দৰ্শোৱা। এতিয়া কথাটো হ'ল, যদি বাহ্যিক বল প্ৰয়োগ কৰা নাই বা প্ৰয়োগ কৰি থকা হোৱা নাই, তথাপিতো বস্তুটোৱে কি কৰিব পাৰিব, কিবা এটা বেগেৰে গতি কৰি থাকিব পাৰিব। হয় সম্ভৱ, কাৰণ যদি এটা বস্তুৱে এক নিৰ্দিষ্ট দিশত অশূন্য বেগেৰে গতি কৰি থাকে, তেন্তে জড়তাৰ সূত্ৰ অনুসৰি কি হ'ব, সেই বস্তুটোৱে কোনো বাহ্যিক অসন্তুলিত বল প্ৰয়োগ নকৰা পৰ্যন্ত একেটা বেগেৰে আৰু একেটা দিশতে কি কৰি থাকিব পাৰিব, গতি কৰি থাকিব পাৰিব। এইটো হৈছে প্ৰথম প্ৰশ্নৰ উত্তৰ। তাৰপাছতে আমি ছেকেণ্ডটোলৈ যাওঁ। দলিচা এখন মাৰিৰে কোবালে ধূলিবোৰ ওলাই আহে, ব্যাখ্যা কৰা। দলিচা এখন যেতিয়া মাৰিৰে কোবোৱা হয় তেতিয়া গতিশীল অৱস্থালৈ আহে দলিচাখন, কিন্তু ধূলিৰ কণিকাবোৰে জড়তাৰ বাবে স্থিৰ অৱস্থাত থাকিব বিচাৰে। মানে দলিচাত যদিও ধূলিৰ কণিকাখিনি লাগি থাকে, দলিচাখন যেতিয়া লৰোৱা হয় তেতিয়া কিন্তু ধূলিৰ কণিকাখিনি স্থিৰ অৱস্থাত থাকিবলৈ বিচাৰে। আৰু যিহেতু ধূলিৰ কণিকাখিনি স্থিৰ অৱস্থাত থাকিবলৈ বিচাৰে, সেইকাৰণে দলিচা আৰু সেই কণিকাখিনি কি হৈ যায়, পৃথক হয়। আৰু পৃথক যেতিয়া হয় তেতিয়া ধূলিখিনি তললৈ পৰি যায়। তৃতীয় প্ৰশ্নটো হৈছে, বাছৰ মূধচত ৰখা বস্তুবোৰ ৰছীৰে বান্ধি ৰাখিবলৈ কিয় কোৱা হয়। বাছৰ মূধচত যদি কিছুমান বস্তু ৰখা হয়, তেতিয়া বাছখন চলোৱাৰ সময়ত, মানে চলোৱাৰ সময়ত বা ৰখাবৰ সময়ত কি হয়, তাত কিছুমান পৰিৱৰ্তন দেখা পোৱা যায়। সেই পৰিৱৰ্তনখিনিৰ কথা আমি উত্তৰটোত উল্লেখ কৰিব লাগিব। এতিয়া উত্তৰটো এনেধৰণে লিখিব লাগিব, বাছ এখন আৰম্ভ কৰিলে ইয়াৰ ত্বৰণ ঘটে। ঠিকেই, বাছখন যেতিয়া ৰৈ থাকে, ৰৈ থকাৰ পৰা যেতিয়া আৰম্ভ কৰা হয় তেতিয়া তাৰ কি হয়, ত্বৰণ ঘটে, মানে তাৰ বেগটো বাঢ়ে। কিন্তু জড়তাৰ বাবে বাছৰ মূধচত ৰখা স্থিতিশীল বস্তুবোৰে সেই অৱস্থাতেই থাকিবলৈ বিচাৰে। বাছখন গতি কৰিলেও কিন্তু তাৰ ওপৰত যিখিনি বস্তু ৰাখি থোৱা আছে সেইখিনি স্থিতিশীল অৱস্থাত থাকিব বিচাৰে। আকৌ ছেকেণ্ড কেছটো হ'ল, আনহাতে গতিশীল বাছত ব্ৰেক মাৰিলে ইয়াত ত্বৰণ ঘটে, ফলত গতিশীল বাছখন স্থিতিশীল অৱস্থালৈ আহে, কিন্তু বাছৰ মূধচত গতি কৰি থকা যিখিনি বস্তু আছিলে সেই বস্তুখিনি জড়তাৰ বাবে গতিশীল অৱস্থাত থাকিব বিচাৰে। এই দুই ক্ষেত্ৰতে কি হ'ব পাৰে, সেই বাছখনৰ ওপৰত থকা যিবোৰ বস্তু সেইবোৰ পৰি যোৱাৰ সম্ভাৱনা এটা আহে। গতিকে সেই বস্তুবোৰ যিহেতু পৰি যাব নোৱাৰে বা পৰি যাবলগীয়া নহয়, সেইবাবে আমি কি কৰিব লাগিব, সেই বস্তুবোৰ ৰছীৰে বান্ধি ৰাখিব লাগিব। তাৰপাছতে ফোৰ্থ প্ৰশ্ন, ক্ৰিকেট খেলৰ বেট ধৰোঁতাজনে মৰা বলটো মাটিৰে অলপ দূৰ বাগৰি গৈ ৰৈ যায়, বলটো ৰৈ যোৱাৰ কাৰণ কি। এতিয়া চাৰিটা অপশ্যন দি থোৱা আছে, ইয়াৰে এটা অপশ্যন কাৰেক্ট হয়, বেট ধৰোঁতাজনে বলটো পৰ্যাপ্ত জোৰেৰে নামাৰিলে, প্ৰথমটো। ছেকেণ্ডটো হৈছে, বলটোৰ বেগ ইয়াৰ ওপৰত প্ৰয়োগ কৰা বলৰ সমানুপাতিক, এইটো নহয়। তৃতীয়টো যদি চাওঁ, বলটোৰ গতিৰ বিৰোধিতা কৰা বল এটা ক্ৰিয়াশীল হৈ আছে, মানে বলটো যে গতি কৰি আছে, এই বল এটা ধৰি লোৱা, এইটো এটা বল আৰু এই বলটোৱে কি কৰি আছে, এইফালেদি গতি কৰি আছে, তেতিয়া এই পৃষ্ঠখন যে আছে, পৃষ্ঠখনেও কি কৰিব, বলটোৰ ওপৰত এটা বিপৰীতমুখী বল প্ৰয়োগ কৰিব, যিটো ফ্ৰিকশ্যনেল ফ'ৰ্চ বুলি কওঁ বা ঘৰ্ষণ বল বুলি কওঁ। এতিয়া সেই বলটোৰ কাৰণেই কি হ'ব, এটা সময়ত ক্ৰিকেট বলটো ৰৈ যাবগৈ। গতিকে আমাৰ যিটো কাৰেক্ট অপশ্যন হ'ব, কাৰেক্ট অপশ্যনটো হ'ব গটো। আমি নেক্সট পাৰ্টটোলৈ যাওঁ। ইয়াৰ পাছৰ পাৰ্টটো হৈছে, এম ভৰৰ বস্তু এটা ভি বেগেৰে গতি কৰিলে তাৰ ভৰ বেগ হ'ব। এইটো একেবাৰে সহজ, এম আছে ভৰ আৰু বেগ কিমান আছে, ভি আছে, গতিকে ভৰ বেগ হ'ব এম পূৰণ ভি। এইটো তোমালোকে মনত ৰাখিবা, আৰু নিশ্চয় মনত আছেই যিহেতু চেপ্টাৰটো কৰি শেষ কৰিলা, নিশ্চয় এই প্ৰশ্নটোৰ উত্তৰ মনত থাকিবই। তাৰপাছতে আহিলে দহ নম্বৰ প্ৰশ্ন। দহ নম্বৰ প্ৰশ্নত কি আছে, 200 নিউটন অনুভূমিক বল প্ৰয়োগ কৰি কাঠৰ বাকচ এটা মজিয়া এখনেৰে স্থিৰ বেগেৰে নিয়াৰ চেষ্টা কৰা হৈছে, মজিয়াখনে বাকচটোৰ ওপৰত প্ৰয়োগ কৰা ঘৰখন বলৰ মান কিমান। স্থিৰ বেগেৰে যদি নিয়াৰ চেষ্টা কৰা হৈছে তেতিয়াহ'লে তাত যিটো ঘৰখন বল হ'ব সেইটো প্ৰয়োগ কৰা বলৰ সমানেই হ'ব, খালি অপ'জিট ডিৰেকশ্যনত থাকিব। যিহেতু 200 নিউটন অনুভূমিক বল প্ৰয়োগ কৰি কাঠৰ বাকচ এটা মজিয়া এখনেৰে স্থিৰ বেগেৰে নিয়াৰ চেষ্টা কৰা হৈছে, সেয়েহে মজিয়াখনেও বাকচটোৰ ওপৰত 200 নিউটন মানৰ ঘৰ্ষণ বল প্ৰয়োগ কৰিব। খালি কথাটো হ'ল,
এই বলৰ দিশ কি হ'ব প্ৰয়োগ কৰা বলৰ বিপৰীত দিশত হ'ব নেক্সট পাৰ্ট লৈ যাওঁ 12 নম্বৰ গতি বিষয়ক তৃতীয় সূত্ৰৰ মতে আমি যদি বস্তু এটা ঠেলো তেন্তে বস্তুটোৱে আমাক সমান আৰু বিপৰীত বলৰে পিছলৈ ঠেলিব যদি বস্তুটো ৰাস্তাৰ কাষত ৰখাই থোৱা এখন গধুৰ ট্ৰাক হয় তেন্তে ই লৰচৰ নকৰাৰ সম্ভাৱনাই বেছি হয় গাড়ী মানে এখন ট্ৰাক যদি ৰখাই থোৱা থাকে সেই ট্ৰাকখন আমি সহজতে লৰচৰ কৰিব নোৱাৰোঁ সমান আৰু বিপৰীত বলে পৰস্পৰক সন্তুলিত কৰে বুলি ছাত্ৰ এজনে যুক্তি আগবঢ়াই দি ইয়াৰ ন্যায্যতা প্ৰতিপাদন কৰিছিল মানে তাৰ ৰিজনটো এজন ছাত্ৰই দিব বিচাৰিছে আৰু এনেকৈ দিলে সমান আৰু বিপৰীত বলে পৰস্পৰক সন্তুলিত কৰে এই যুক্তিৰ ওপৰত তোমাৰ মতামত দিয়া আৰু ট্ৰাকখন কিয় লৰচৰ নকৰে তাক ব্যাখ্যা দিয়া তাৰ ব্যাখ্যা দিবলৈ কৈছে গতি বিষয়ক তৃতীয় সূত্ৰ জানো সেইমতে কি হয় আমি যদি বস্তু এটা ঠেলোঁ তেন্তে বস্তুটোৱে আমাক সমান আৰু বিপৰীত বলেৰে পিছলৈ ঠেলিব এই বলৰ জোৰটোক কি বুলি কোৱা হয় ক্ৰিয়া প্ৰতিক্ৰিয়া মানে প্ৰয়োগ কৰা বলটো যদি ক্ৰিয়া হয় তেতিয়া বস্তুটোৱে তোমাৰ ওপৰত প্ৰয়োগ কৰা বলটো হ'ব প্ৰতিক্ৰিয়া প্ৰশ্নত উল্লেখিত যিটো উক্তি ছাত্ৰজনে দিছে সেই উক্তি ভুল কাৰণ ক্ৰিয়া আৰু প্ৰতিক্ৰিয়াৰ বল কি হয় সদায় সমান হয় এই বল দুয়োটাই দুটা বেলেগ বস্তুৰ ওপৰতহে ক্ৰিয়া কৰে সেই কথাটো বহুত বেছি দৰকাৰী যে ক্ৰিয়া আৰু প্ৰতিক্ৰিয়া দুটা বল আছে আৰু সেই দুয়োটা বল একেটা বস্তুৰ ওপৰতহে প্ৰয়োগ নহয় দুটা বেলেগ বেলেগ বস্তুৰ ওপৰতহে প্ৰয়োগ হয় দুটা সমান আৰু বিপৰীত বলে পৰস্পৰক তেতিয়াহে সন্তুলিত কৰিব যেতিয়া বল দুটাই একেটা বস্তুৰ ওপৰত ক্ৰিয়া কৰে মানে কথাটো এনেকুৱা ধৰি লোৱা এইজন ষ্টুডেণ্টজন আছে আৰু এইখিনি ট্ৰাকখন আছে তেতিয়া ষ্টুডেণ্টজনে ট্ৰাকখনৰ ওপৰত বল প্ৰয়োগ কৰিব আৰু ট্ৰাকখনে ষ্টুডেণ্টজনৰ ওপৰত বল প্ৰয়োগ কৰিব দুটা সমান আৰু বিপৰীতমুখী বল হ'লেও কিন্তু ইহঁতে এটাই আনটোক কি নকৰে কেনচেল নকৰে কিন্তু এটা বস্তু যদি লওঁ সেই বস্তুটোৰ ওপৰত আমি বাওঁহাতৰ পৰাও বল প্ৰয়োগ কৰিছোঁ সোঁহাতৰ পৰাও বল প্ৰয়োগ কৰিছোঁ আৰু সমান মানুহৰে বল খালি ডিৰেকশ্যনটো অপজিট তেতিয়া এই ক্ষেত্ৰত কিন্তু কি হ'ব বলকেইটাই এটাই আনটোক সন্তুলিত কৰিব পাৰিব গতিকে সেই ডিফাৰেঞ্চটো বুজি পাব লাগিব যে বলকেইটা দুটা বস্তুৰ ওপৰত প্ৰয়োগ হৈছে নে এটা বস্তুৰ ওপৰত প্ৰয়োগ হৈছে এতিয়া লাষ্ট পাৰ্টটো হ'ল উল্লেখিত ট্ৰাকখনৰ ওজন বেছি হোৱাৰ বাবে ট্ৰাকৰ চকা আৰু মাটিৰ মাজত সৃষ্টি হোৱা ঘৰ্ষণ বল প্ৰয়োগ কৰা বলতকৈ বহুত বেছি গতিকে আমি যিটো বল প্ৰয়োগ কৰিছোঁ তাতকৈ যিটো ঘৰ্ষণ বল সৃষ্টি হৈছে মাটি আৰু ট্ৰাকৰ চকাৰ মাজত সেই বলটো বেছি সেইবাবে ট্ৰাকখনে কি কৰিব লৰচৰ কৰিব নোৱাৰে কিন্তু যদি সেই ঘৰ্ষণ বলতকৈ বেছি বল প্ৰয়োগ কৰিব পাৰোঁ তেতিয়া কিন্তু কি হ'ব তেতিয়া ট্ৰাকখনে গতি কৰিবলৈ লাগিব কিন্তু সেইটো এজন মানুহে কৰাটো সম্ভৱ নহয় নেক্সট 17 নম্বৰ আখতাৰ কিৰণ আৰু ৰাহুল দ্ৰুতবেগী পথত মটৰ গাড়ীৰে তীব্ৰ বেগেৰে গৈ থকা অৱস্থাত পোক এটাই গাড়ীৰ বায়ুৰোধী ঢালখনত খুন্দা মাৰি ছালখনত লাগি ধৰিলে এইটো মাৰু হৈ থাকিলে মাৰি হ'ব লাগিছিলে ছালখনত লাগি ধৰিল আখতাৰ আৰু কিৰণে বিষয়টোৰ ওপৰত চিন্তা চৰ্চা কৰিবলৈ ধৰিলে মানে প্ৰথমতে চিন্তা চৰ্চা কোনে কৰিলে আখতাৰে কৰিলে আৰু কিৰণে কৰিলে কিৰণে যুক্তি দিলে যে গাড়ীখনৰ ভৰবেগৰ পৰিৱৰ্তনতকৈ পোকটোৰ ভৰবেগৰ পৰিৱৰ্তন অধিক কাৰণ গাড়ীখনতকৈ পোকটোৰ বেগৰ পৰিৱৰ্তন অধিক এইটো হ'ব নোৱাৰে এইটো এটা ভুল যুক্তি কিয়নো ভৰবেগৰ সংৰক্ষণৰ মতে ভৰবেগৰ সংঘৰ্ষৰ আগৰ ভৰবেগ আৰু সংঘৰ্ষৰ পাছৰ মুঠ ভৰবেগ কি হ'ব লাগিব সমান হ'ব লাগিব ছেকেণ্ড পাৰ্টটো আহিলে আখতাৰে ক'লে যিহেতু গাড়ীখন অধিক বেগেৰে গৈ আছিল ই পোকটোৰ ওপৰত অধিক বল প্ৰয়োগ কৰিলে আৰু তাৰ ফলত পোকটো মৰিল এতিয়া ইয়াত কথাটো হ'ল আখতাৰে দুটা বলৰ কথা ক'ব লাগিছিলে এটা বলৰ কথাহে ক'লে আৰু সেইটো বল বেছি বুলি ক'লে কিন্তু সম্ভৱ নহয় সেইটো কিয় নহয় কাৰণ নিউটনৰ গতি বিষয়ক তৃতীয় সূত্ৰৰ মতে ক্ৰিয়া আৰু প্ৰতিক্ৰিয়া সদায় কি হয় সমান হয় গতিকে গাড়ীখনে পোকটোৰ ওপৰত যিটো বল প্ৰয়োগ কৰিব সেই পোকটোৱেও গাড়ীখনৰ ওপৰত একেটা বলেই প্ৰয়োগ কৰিব একে মানৰ বলেই প্ৰয়োগ হ'ব এতিয়া লাষ্টত কি হ'ল ৰাহুলে সম্পূৰ্ণ নতুন এটা ব্যাখ্যা দি ক'লে যে মটৰ গাড়ী আৰু পোক দুয়োটাই একেই বল আৰু ভৰবেগৰ একেই পৰিৱৰ্তন অনুভৱ কৰিছিল এই যুক্তিসমূহৰ ওপৰত মতামত দিবলৈ কৈছে প্ৰথমকেইটা ক'লোৱেই যে ৰাহুলে শুদ্ধ যুক্তি দিছিল তেওঁ নিজৰ যুক্তিটো ভৰবেগৰ সংৰক্ষণৰ সূত্ৰৰ ওপৰত ভিত্তি কৰি দিছিল এই সূত্ৰ অনুসৰি সংঘৰ্ষৰ আগৰ মুঠ ভৰবেগ আৰু সংঘৰ্ষৰ পিছৰ মুঠ ভৰবেগ সমান এতিয়া তেওঁ কি কৈছিলে এবাৰ মই কৈ দিছোঁ আণ্ডাৰলাইন কৰি দিছোঁ বস্তুটো মটৰ গাড়ী আৰু পোক দুয়োটাই একেই বল ঠিকেই নিউটনৰ গতি বিষয়ক তৃতীয় সূত্ৰৰ মতে একেই বল হ'ব লাগিব মটৰ গাড়ীৰে পোকটোৰ ওপৰত যিটো বল প্ৰয়োগ কৰিছে পোকটোৱেও মটৰ গাড়ীখনৰ ওপৰত একেটা বলেই প্ৰয়োগ কৰিছে আৰু ভৰবেগৰ একেই পৰিৱৰ্তন অনুভৱ কৰিছিল যদি বল একেই হয় তেতিয়া ভৰবেগৰ পৰিৱৰ্তনো কিন্তু একেই হ'ব
এতিয়া এই দুইটা কথাই তেখেতে যি দুটা পইণ্ট আউট কৰিলে সেই দুটা একেবাৰেই সঁচা। খালি পোকটোৰ যে মৃত্যু ঘটিলে, মৃত্যু ঘটাৰ কাৰণটো হৈছে পোকটোৰ ভৰ তুলনামূলকভাৱে বহুত কম। যিহেতু পোকটোৰ ভৰটো কম সেইকাৰণে ইয়াৰ ত্বৰণটো কি হৈ যাব, বহুত বেছি হৈ যাব। আৰু ত্বৰণ যিহেতু বহুত বেছি হৈ যায়, সংঘৰ্ষ হোৱাৰ ফলত সেই পোকটোৰ কি হ'ব, মৃত্যু ঘটিব। গতিকে আমাৰ এক্সপ্লেনেশ্যন বেছড কুৱেশ্যন এইকেইটাই আছিলে। তোমালোকে নিশ্চয় কুৱেশ্যনকেইটাৰ উত্তৰকেইটা ভালদৰে পালা। এতিয়া তোমালোকে পৰীক্ষাত এনেধৰণে যদি লিখা তেতিয়াহ'লে তোমালোকৰ নিশ্চয় মাৰ্কছ নেহেৰুৱাই। ভিডিঅ'বোৰ এনেদৰে চাই থাকিবা, আৰু ইয়াৰ পাছত আৰু ভিডিঅ' আছে, নিউমাৰিকেলখিনিৰ ওপৰত আকৌ ভিডিঅ' দিয়া হ'ব। গতিকে তোমালোকে চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'বা, ভিডিঅ'কেইটা লাইক কৰিবা আৰু লগৰখিনিৰ লগত শ্বেয়াৰ কৰিবা, যাতে তেওঁলোকেও এই প্ৰশ্নখিনিৰ উত্তৰ অতি সহজতে আৰু ভালদৰে বুজি পাব পাৰে আৰু লিখিব পাৰে। ধন্যবাদ।